সো হেই গাইজ, গুড ইভিনিং গাইজ। আপোনালোক কেনে আছে? আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু আপোনালোক সকলোৰে ভাল। গাইজ, আজিৰ বতৰটো ইমান ঠাণ্ডা, মানে ঠাণ্ডা মানে কি ক'ম, বাহিৰত মানে ৰ'দ দিছে কিন্তু ৰ'দ দিয়া তত মানে ৰ'দ দিয়া সত্ত্বেও মানে কি হৈছে, মানে ঠাণ্ডা ঠাণ্ডা লাগি আছে গাইজ। আৰু সেইকাৰণে আপোনালোকে এয়া আপোনালোকে দেখা পাইছেনে মই ক'ত সোমাই আছোঁ, এয়া আপোনালোকে দেখা পাইছে। এয়া হৈছে মই গাইজ ব্লেংকেট দুখন দুখন লৈছোঁ আৰু মই আছোঁ গাইজ। এয়া হৈছে আপোনালোকে দেখা পাইছে কম্বলৰ তলত। এয়া গাইজ মই কম্বলৰ তলৰ পৰা কথা পাতি আছোঁ আপোনালোকৰ লগত। মানে গাইজ কি ক'ম, মানে বহুত ঠাণ্ডা ঠাণ্ডা লাগি আছিলে, সেইকাৰণে মই ভাবিলোঁ অলপমান কম্বলৰ তলত যাওঁ। কম্বলৰ তলত যাই ভৰি দুখন গৰম কৰি লওঁ আৰু গৰম গাটোও অলপমান গৰম হ'ব, ভাল লাগিব। তেতিয়া বহুত ঠাণ্ডা ঠাণ্ডা লাগি আছিলে। আৰু আপোনালোকে জানে আমাৰ নতুন ঘৰখন বনোৱা হৈছে, নতুন ঘৰখন আমাৰ বনোৱা হোৱাৰে পৰা আমাৰ ঘৰত ৰ'দ তেনেই নপৰে, মানে ৰ'দ একদমেই নপৰে আৰু সেইকাৰণে খুবেই ঠাণ্ডা। আৰু এতিয়া মই বিছনাৰ তলৰ পৰা, মানে বিছনা চৰি চৰি গাইজ বিছনাৰ তলৰ পৰা বুলি কি কওঁ, কম্বলৰ তলৰ পৰা আপোনালোকৰ লগত কথা পাতি আছোঁ আৰু খুবেই ভাল লাগি আছে। এতিয়া গাটো গৰম হৈ আহিছে, খুবেই ভাল লাগিছে। এতিয়া শুই শুই কথা পাতি আছোঁ আপোনালোকৰ লগত। বাৰু আপোনালোকৰ খবৰ বাৰু কেনেকুৱা পিছে এই ঠাণ্ডাৰ বতৰত? আপোনালোকে কিহৰ কিহৰ সহায় লৈছে? জুইৰ সহায় লৈছে? ৰাতিপুৱাতো জুইৰ সহায় লাগিবই আমাক, ৰাতিপুৱা পুৱা জুই পোহাব লাগিবই। ৰাতিপুৱা আমাৰ ঘৰতো জুই জ্বলোৱা হয় বাল্টিঙত। আপোনালোকক দেখুৱাইছিলোঁ মই ইয়াৰ আগৰ ভিডিঅ'টোত, বাল্টিঙত মায়ে জুই জ্বলাই আছে বুলি কৈছিলোঁ মই। বাল্টিঙত জুই জ্বলাই জুই পোহোৱা হয় আৰু আমাৰ ঘৰত আইতাও আহে। আমাৰ গাঁৱৰে এজনী আইতা আছে, আইতাজনী আহে আৰু আহি আমাৰ ঘৰত জুই পোহায়। গাইজ ৰাতিপুৱা পুৱা যে ঠাণ্ডা লাগে সেইটো কমন কথা, সকলোৰে লগত হয় সেইটো। কিন্তু কি জানেনে গাইজ, মোৰ লাগিছে ঠাণ্ডা এই দুপৰীয়া পৰত, মানে এতিয়া কেইটা বাজি আছে, ঘড়ীখনো নষ্ট হৈ আছে গাইজ, ঘড়ীখনো কেতিয়াবা বাজি আছে, এতিয়া বাজি আছে, মই চাই আছোঁ ৰ'ব গাইজ, এতিয়া বাজি আছে 2:01 বাজি আছে। মানে গাইজ চাৰে বাৰটা মানতে মোৰ খুবেই ঠাণ্ডা ঠাণ্ডা লাগিছিলে। মই ৰাতিপুৱা গা ধুইছোঁ, গা চা ধুই চেম্পু টেম্পু কৰি মন্দিৰত গৈছিলোঁ আৰু মন্দিৰৰ পৰা মাক সেৱা কৰি আহি, মানে মাতাৰ মন্দিৰত গৈছিলোঁ আৰু মাতাৰ মন্দিৰৰ পৰা আহি সেৱা চেৱা কৰি আহি তাৰপিছত ঠাণ্ডা ঠাণ্ডা লাগিছিলে। ভাবিলোঁ কি কৰিম এতিয়া, সেয়ে ভাবিলোঁ অলপমান সময় মই কম্বলৰ ভিতৰত যাওঁ, কম্বলৰ ভিতৰত সোমাই থাকোঁগৈ, তেতিয়া মোৰ খুবেই ভাল লাগিব, এনাৰ্জি আৰু অলপমান মানে এনাৰ্জেটিক ফিল হ'ব, মানে অলপমান গাটোও গৰম হ'ব, ভাল লাগিব তেতিয়া। সেয়ে ভাবি মই কম্বলৰ তলত আহিলোঁ গাইজ, আৰু কম্বলৰ তলৰ পৰাই আপোনালোকৰ লগত কথা পাতি আছোঁ আৰু আপোনালোকক মই কেনেকৈ কম্বলৰ তলত শুই আছোঁ আপোনালোকক দেখুৱাই আছোঁ গাইজ, বেক কেমেৰাৰে দেখুৱাই আছোঁ। বেক কেমেৰা নালাগে গাইজ, ফ্ৰণ্ট কেমেৰাৰে দেখুৱাই আছোঁ। এয়া চাওক গাইজ, এয়া হৈছে গাইজ কম্বলৰ ভিতৰৰ পৰা, দিছ ইজ অনু বৰ্মন কম্বলৰ তলৰ পৰা, আপোনালোকৰ লগত কথা পাতি আছোঁ গাইজ। আৰু গাইজ এয়া চাওক, এখন নহয় মই দুখন মানে দুখন কম্বল, এই এখন কম্বল ৰঙা ৰেড কালাৰৰ দেখা পাই আছে আপোনালোকে, আৰু এয়া হৈছে পাৰ্পল কালাৰৰ ব্লেংকেট। এয়া হৈছে দুখন মানে দুখনকো মই কি ধৰণে লৈছোঁ দেখা পাইছেনে গাইজ, ইমান ঠাণ্ডা লাগিছে, মানে এখন লৈছোঁ দুভাগ কৰি আৰু সেইখন কম্বল যে আছে এইখন কম্বলো মই দুভাজ কৰি লৈছোঁ, দুভাজ চাৰিভাজ কৰি লৈছোঁ আৰু একদম ডাঠ হৈ গৈছে। এয়া চাওক গাইজ, পূৰা কম্বলৰ ভিতৰৰ পৰা এতিয়া বহুত ভাল লাগি আছে, কথা পাতিও ভাল লাগি আছে আপোনালোকৰ লগত। কি কৰিছোঁ গাইজ এতিয়া আৰু কি কৰিম, এনেকৈয়ে দিনবোৰ পাৰ কৰি আছোঁ গাইজ, কম্বলৰ তলত শুই বহি মেলি উঠি খোজকাঢ়ি ফুৰি ইফাল সিফাল কৰি। আপোনালোকে কেনেকৈ কটাই আছে বাৰু ঠাণ্ডাৰ দিনটো? মোৰতো ঠাণ্ডাৰ দিনটো পাৰ হওঁ নহওঁ এনেকৈ আছে, যেন পাৰে হ'ব নুখুজি আছে, কি কৰোঁ কি নকৰোঁ একো ভাবিয়ে পোৱা নাই। আপোনালোকে কেনেকৈ পাৰ কৰি আছে এই ঠাণ্ডাৰ বতৰবোৰ, ঠাণ্ডাৰ দিনবোৰ? কমেণ্ট যোগে কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু এতিয়া আপোনালোকে কি কৰি আছে আৰু কেনেকৈ কি কেনেকৈ মেনেজ কৰি আছে, কি কি কৰি আছে আপোনালোকে কমেণ্ট যোগে, সেইটো কথাও আপোনালোকে কমেণ্ট যোগে কমেণ্ট কৰিবলৈ নাপাহৰিব। তো গাইজ এয়া আপোনালোকে দেখা পাইছে আজিৰ দিনটো, আজিৰ গোটেই দিনটো নহয় গাইজ,
মানে অলপ সময়ৰ কাৰণে 1 ঘণ্টা বা আধা ঘণ্টা বা খুব বেছি 2 ঘণ্টা মান এনেকে মই কম্বলৰ তলত আছোঁ। আৰু এনেকৈ মই কম্বলৰ তলত থাকি মই ভিডিঅ' বনাই আছোঁ। আপোনালোকেও এনেকৈ ঠাণ্ডাৰ বেছিকৈ ঠাণ্ডা লাগিলে আপোনালোকেও এনেকৈ দিনত বা আবেলি পৰত এনেকৈ কম্বলৰ তলত যায়নে গাইছ? মোৰ দৰে ঠাণ্ডা লাগিলে অলপমান ভৰি দুখন গৰম হওক বুলি কমেণ্ট যোগে কমেণ্ট কৰিবচোন গাইছ। আৰু এটা কথা কি জানে গাইছ, কম্বলৰ তলত থাকিলে বহুত ভাল লাগে গাইছ। কিহৰ কাৰণে জানেনে গাইছ? ঠাণ্ডাৰ বতৰত টোপনিটো ভাল হয়, আৰু ৰাতি আপোনাৰ টোপনিবোৰ ৰাতিতো আপোনাৰ টোপনি ভাল হয়ে ঠাণ্ডাৰ কাৰণে। গৰমততো টোপনিয়ে দিব নোৱাৰি, কিন্তু ঠাণ্ডাৰ দিনতো ভাল টোপনি দিব পাৰি। আপোনালোকে জানেনে গাইছ, যদি আপুনি কম্বলৰ তলত যায় তেতিয়া আপোনাৰ ভাল টোপনি আহিব। 1 ঘণ্টা 2 ঘণ্টা ভাল টোপনি দিব পাৰিলে আপোনাৰ ফ্ৰেছ অনুভৱ হ'ব গাইছ। কিন্তু মোৰ এটা কি অভ্যাস জানেনে গাইছ, মোৰ এটা অভ্যাস আছে, মই দিনত টোপনি দিব নোৱাৰোঁ। মানে দিনত মোৰ টোপনি কেতিয়াও নাহে, মই লাগে এনে শুই থাকিম, এনে বাগৰি থাকিম, কিন্তু দিনত মোৰ টোপনি কেতিয়াও নাহে। দিনত টোপনি মই চকু মানে মেলি থাকিম, চকু টিপ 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 কৰি থাকিম, কিন্তু সেই বুলি মোৰ টোপনি আহিব যে টোপনি কেতিয়াও নাহে। মোৰ টোপনি দিনত টোপনি দিয়া মোৰ অভ্যাসে নাই তাৰমানে গাইছ। মই যদি টোপনি দিওঁ তেনেহ'লে একমাত্ৰ ৰাতি গাইছ, ৰাতি টোপনি দিওঁ। আৰু দিনত মোৰ টোপনি দিয়া অভ্যাস একেবাৰে নাই, একদম টোপনি দিয়া বন্ধ। দিনত যদি মই শুই থাকোঁ, এনে বাগৰি থাকোঁ, মই এনে শুই থাকিম বাগৰি থাকিম, কিন্তু মই সেইবুলি একদম চকু মুদি যে টোপনি দিম সেইটো মই কেতিয়াও নেদেওঁ। সেইটো মোৰ কেতিয়াও নাহেও, আৰু মোৰ অভ্যাসতে নাই, সেইটো হেবিট নাই তাৰমানে। সেইকাৰণে গাইছ, আপোনালোকে বাৰু দিনত কোনে কোনে টোপনি দিয়ে, পূৰা একদম ঘোৰ নিদ্ৰাত কোনে কোনে একদম মানে ঘোৰ নিদ্ৰাত কোনে কোনে টোপনি দিয়ে, আপোনালোকে কমেণ্ট যোগে কমেণ্ট কৰিবলৈ নাপাহৰিব গাইছ। আৰু এয়া দেখিছেনে গাইজ, এয়া হৈছে মোৰ দ্বিতীয়খন ফোন। আৰু দ্বিতীয়খন ফোনখন মই থৈ দিছোঁ, আৰু মই শুই শুই এতিয়া ভিডিঅ' চাই আছোঁ। আৰু এখন ফোন আছে, আৰু সেইখন ফোনেৰে মই ভিডিঅ' বনাই আছোঁ, যিখন হৈছে মোৰ অপ' A11। সেইখন ফোনেৰে মই ভিডিঅ' বনাই আছোঁ। অৱশ্যে মোবাইলখন অলপমান ভাঙিছেও, কেমেৰাৰ সন্মুখত ভাঙিছে, কিন্তু তথাপিও সেইখন মোবাইলেৰে মই ভিডিঅ' বনাই আছোঁ, আপোনালোকক দেখুৱাই আছোঁ। তো গাইজ, আজিৰ ভিডিঅ'টোত বিশেষ একো নাই, আজিৰ ভিডিঅ'টোত এইখিনিয়ে আছিল। মই কি কৰি আছোঁ তাকে আপোনালোকক দেখুৱাইছোঁ। যদি ভিডিঅ'টো ভাল পায় লাইক এটা কৰিব, আপোনাৰ এটা লাইকে মোৰ মটিভেশ্যন হয়। তো থেংক ইউ ছ' মাছ গাইজ, আকৌ আন এটা ভিডিঅ'ত লগ পাম আপোনালোক সকলোকে। টাটা, চি ইউ। হেই গাইজ, গাইজ কম্বলৰ তলত গৈ আছোঁ, আৰু কম্বলৰ তলত এতিয়া মই ভৰি গৰম কৰিবলৈ গৈ আছোঁ ঠাণ্ডাৰ কাৰণে। ৱাও, ঠাণ্ডা বাহিৰত, বহুত ঠাণ্ডা গাইজ, বহুত ঠাণ্ডা, টান ঠাণ্ডা পৰিছে এইকেইদিনত, আৰু বেছি ঠাণ্ডা পৰিছে বাহিৰত। ৰাতিপুৱা পুৱা জানেনে গাইজ, ৰাতিপুৱা পুৱা নিয়ৰ পৰি থাকে, নিয়ৰ না কুঁৱলী, কুঁৱলী পৰে গাইজ, নিয়ৰটো গৰমৰ দিনত পৰে। আৰু এতিয়া মই লৈ আছোঁ দুখন কম্বল। ৱাও গাইজ, গাইজ আপোনালোকে মোক দেখা পাইছেনে গাইজ? এয়া গাইজ, এতিয়া গাইজ মোৰ ভৰি দুখন গৰম হ'ব, আৰু গৰম হোৱাৰ পিছতহে তাৰপিছতহে উঠিম। এয়া আপোনালোকে দেখা পাইছেনে গাইজ, মই কম্বলৰ তলত। ও গাইজ, গাইজ এটা গান মনত পৰিছে গাইজ, কি জানেনে গাইজ, ঠাণ্ডাৰ দিনৰ গানটো যে আছিল, বাটি ভৰাই চিৰা খাবি বাঁহৰ চুঙাত লৈ, বাঁহৰ চুঙাত লৈ, বাঁহৰ চুঙাত লৈ, ঐ যাৰ দিনত বিয়া পাতি জুতি লবি, কেতা কম্বল লৈ, কেতা কম্বল লৈ। গানটো ঠিকে কৈছিলে গাইজ, গানটো কেনে পালে কমেণ্ট যোগে কমেণ্ট কৰিবলৈ নাপাহৰিব গাইজ। আৰু এতিয়া মই খেতাটো লোৱা নাই, কিন্তু কম্বলটো লৈছোঁ গাইজ।
তামান ঠান্ডা বাহিরত গাইস যাবই নোয়ারি, দিন তিন দিনটু একেবারে রোদ দিছে যদিও ঠান্ডা।